বছৰৰ প্ৰথম দিনটোতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলোলৈ জনালে শুভেচ্ছা ইয়াৰ লগতে মুখ্যমন্ত্ৰীয়ে কৰিলে কেইবাটাও ডাঙৰ ঘোষণা সুৰক্ষাৰ দিশটোত বিশেষকৈ গুৰুত্ব আৰোপ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2024ৰ ভিতৰত CCTV সংস্থাপনৰ গোটেই কাম কৰাৰ বাবে লৈছে বিশেষ উদ্যোগ দিছে নিৰ্দেশনা আমি গুৱাহাটীত 2000 CCTV কেমেৰা সংস্থাপনৰ দিশতো ইতিমধ্যে আমি দ্ৰুতগতিত আগবাঢ়িছো গুৱাহাটী ট্ৰেফিক ছিগনেল গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডে কৰিবলৈ সক্ষম হৈছে আজি আমি দেখুৱাব পৰা হৈছো যে ইভি বাছ CNG বাছ গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডে প্ৰৱৰ্তন কৰিছে চৰকাৰে সম্পূৰ্ণ টকা পইচা দিয়াৰ দায়িত্ব লৈছে যাতে আমি যিকোনো প্ৰকাৰে গুৱাহাটীত আমি CCTV কাম আমি আৰম্ভ কৰিব পাৰো ইফালে মুখ্যমন্ত্ৰীয়ে কলে যে 3 মাহৰ ভিতৰত হ'ব জাহাজ টাৰ্মিনেলৰ কাম জল পৰিবহণৰ ক্ষেত্ৰতো বিশেষ ব্যৱস্থা হাতত লৈছে বিশেষকৈ গুৱাহাটীৰ গেটৱে ঘাটত আমি যিটো জাহাজৰ বাবে টাৰ্মিনেল নিৰ্মাণ কৰি আছো মই ভাবোঁ যে সেই কামো খুব সোনকালে আমি সমাপ্ত কৰি অহা 3-4 মাহৰ ভিতৰত তেতিয়া আমি গুৱাহাটীৰ জাহাজ সেৱাকো আমি খুব ধুনীয়াকৈ পৰিচালনা কৰিব পাৰিম মুখ্যমন্ত্ৰীৰ অন্যতম ডাঙৰ ঘোষণা এটা হৈছে যে 2024ত লাইচেন্স দিয়া গোটেই প্ৰক্ৰিয়াটোতে বা পদ্ধতিতে হ'ব পাৰে সাল সলনি ইয়াৰ পূৰ্বে যি লাৰ্ণাৰ লাইচেন্স সেয়া কোনো লোক কাৰ্যালয় নোযোৱাকৈয়ে কৰাৰ ব্যৱস্থা কৰা হৈছিল আৰু যি মূল লাইচেন্স অনুজ্ঞাপত্ৰ চালকৰ সেইখন দিয়াৰ ক্ষেত্ৰতো আচলতে কাৰ্যালয়লৈ নোযোৱাকৈ কৰিব পাৰে নেকি কিবা ব্যৱস্থা বা ব্যক্তিগত খণ্ডক দিয়া হ'ব পাৰে নেকি গোটেই পদ্ধতিটোৰ দায়িত্ব এই সন্দৰ্ভতো কিছু গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ মই পৰিবহণ বিভাগক অনুৰোধ কৰিম যে নতুন বছৰত আমি সংকল্প ল'ব লাগে যে অকল লাৰ্ণাৰ লাইচেন্স নহয় কেনেকৈ আমি লাইচেন্সখনো চৰকাৰী অফিচত নহাকৈ পাব পাৰোঁ যদি আমাৰ মটৰ ভেহিকল ট্ৰেইনিং ইনষ্টিটিউটসমূহকে আমি লাইচেন্স দিয়াৰ পাৱাৰ আমি দিব পাৰোঁ তেতিয়া মানুহে দ্বিতীয় অফিচত আহি লাইচেন্স ল'ব নালাগে আৰু ইয়াৰ কোনো প্ৰয়োজন নাই আমি যেনেকৈ গাড়ীৰ আগতে ৰেজিষ্ট্ৰেশ্যন দ্বিতীয় অফিচৰ পৰা ল'ব লাগিছিল এতিয়া আমি ডিলাৰসকলকে ৰেজিষ্ট্ৰেশ্যন দিয়াৰ অধিকাৰ দিলোঁ তাৰ পৰাতো আমাৰ কতো অসুবিধা হোৱা নাই বৰঞ্চ দুৰ্নীতিৰ পৰা আমি বহুতখিনি বাচিব পাৰিছো বছৰৰ প্ৰথম দিনটোতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে কেইবাটাও ডাঙৰ ঘোষণা